Namaskar, Moromor Satosati Hokol, Tumal Hokoluke, Study Konasamor, Anata Vidolo Swagdom Zanaisu, Azir video tit Ami, Sankardev Shisu Niketan Class 6 or Ingazikita Honor, Uthornombo lesson, The Obstacle in Our Pot, Namor Patu Alsunakori. To Zodiha to me a channel to Pun Potombarbe, he said, and the channel to subscribe Kuriba, Arukakotoka bell icon to press Kuriba that an ad honor video homo notification homomotopo. Tendeha, Azi Ami. The obstacle in our pot namor lesson to arambho koru to patur the obstacle in our pot yar ortho hoise amar pothor badha pot mane rasta thik ase ami okhomia tu ko etu ingreji eta shobdo pot street road hobo pare thik ase to amar pothor badha yar ki koise swa in ancient times a king had a boulder placed on a roadway Puroni dinot, ezon rozae, eta boulder, boulder mana dangor hill, dei, dangor hill eta, rastar, mazote, toisile, place mana toidisile. Then he hid himself and watched to see if anyone removed the huge rock. Aruki kule, rozae, he rasta mazote eta dangor hill tole, toilupini, lukai tekile. Then he hid himself, nizoke lukai rakile, and watched to see if anyone removed the huge rock. Aru sai tekile the kunubai ahilupini he dangor hill to huge rock mana dangor hill. He dangor hill to kune otoraino hebuli sub tekile. Lukai lupini. Some of the king's wealthiest masons and courtiers came by and simply walked around it. Aru tar pisot kisuman. ধনী ধনী কিছুমান ব্যৱসায়ী আৰু কোটিয়াৰ সকল হেই ৰাস্তাটোতে পাৰ হৈ গ'ল সিম্পলি পাৰ হৈ গ'ল কোনো হিলটোলে গুটোৱে নি দিলে many loudly blamed the king for not keeping the roads clear but none did anything about getting the big stone out of the way many loudly blamed the king কিছুমান বহুতে কিছুমান নহয় many বুলি কৈছে বহুতে কি কৰিলে ৰজাকে দুখাৰোপ কৰিলে for not keeping the road clear হেই ৰাস্তাটো সাফ চিকুণ কৰিব নৰখাৰ কাৰণে ক্লিয়াৰ কৰি নৰখাৰ কাৰণে ৰজাক দুখিলে বাট নান ডিড এনিথিং এবাউট গেটিং দ্য বিগ ষ্টোন আউট অফ দ্য ৱে কিন্তু কোনেও সেই ডাঙৰ হিলগুটিটো ৰাস্তাটোৰ পৰা আঁতৰাবলৈ চেষ্টা নকৰিলে কোনেও একো নাভাবিলে দেন এ পিজন কেম এলং কেৰিং এ লোড অফ ভেজিটেবলছ তাৰ পিছতে এজন পিজন আহিলে খেতিয়ক আহিলে যিজনে এটা পাচলিৰ বুজা কঢ়িয়াই আনিছিলে On approaching the boulder, the peasant laid down his burden and tried to move the stone to the side of the road. Aru jetia hei khetiyok jone ahilopini hei boulder tu sthan pale hei hill tu dekhile tetia tekhete hei bujato laid down his burden hei bujato tolole nomai thole aru tried to move the stone to the side of the road aru rasta tu pura hei hill guti tu kakholoi niboloi chesta korile. After much pushing and straining, he finally succeeded. Aru bohuto thela hesa korar pasot obohot golibini tekher sofol hol. As the peasant picked up his load of vegetables, he noticed a purse lying in the road where the boulder had been. Aru tar pisot jetia hilguti tu otorale otorale pini jetia hei ako pasolir jitu load asile hei load tu jitu buja asile hetu tuli lontane তেখেতে নোটিস কইলে দেখা পালে লক্ষ্য কইলে যে এটা সেই হিলগুটিটো থকা স্থানত এটা পার্স পার্স মানে গম পাইছ না ব্যাগ এটা পয়সা থোৱা ব্যাগ ব্যাগ এটা তাতে পড়ি আছে সেই হিলগুটিটো স্থানত দ্য পার্স কন্টেইন মেনি গোল্ড কয়েন্স এন্ড এ নোট ফ্রম দ্য কিং ইন্ডিকেটিং দ্যাট দ্য গোল্ড ওয়াজ ফর দ্য পারসন হু রিমুভড দ্য বোল্ডার ফ্রম দ্য রোডওয়ে আৰু সেই পার্সটোত মেনি গোল্ড কয়েন বহুতো সোণৰ মুদ্রা আছিলে আৰু লগতে এখন রিটেন এখন কাগজ এখন আছিলে যিখনত লিখা হৈছিলে যে ইন্ডিকেটিং দ্যাট দ্য গোল্ড ওয়াজ ফর দ্য পারসন হু রিমুভড দ্য বোল্ডার ফ্রম দ্য রোড লিখা আছিলে যে সেইখন ৰজাৰ পৰা ৰজাই লিখা আছিলে আৰু ইয়াত কোৱা হৈছিলে যে সেই হুনখিনি সেই গৰাকী ব্যক্তিৰ বাবে যি গৰাকী ব্যক্তিয়ে ৰাস্তাটোৰ পৰা এই বোল্ডাৰটো ডাঙৰ হিলটো অটৰাই দিয়ে দ্য পিজন লার্ন হোৱাট মেনি আদার্স নেভাৰ আণ্ডাৰষ্টেণ্ড খেতিয়ক গৰাকীয়ে শিকিছিলে যিটো শিকিছিলে সেইটো বহুতে কিন্তু বুজি পোৱা নাছিলে এভ্ৰি অবষ্টেকল প্ৰেজেন্টচ এণ্ড অপৰচুনিটি টু ইম্প্ৰুভ ওৱানছ কণ্ডিশ্যন ইয়াত কৈছে যে প্ৰত্যেকটো বাধাৰ ক্ষেত্ৰত প্ৰেজেন্স থাকে উপস্থিত থাকে এণ্ড অপৰচুনিটি এটা এটা সুযোগৰ উপস্থিতি থাকে টু ইম্প্ৰুভ ওৱানছ কণ্ডিশ্যন কোনো এজন ব্যক্তিৰ যিটো কণ্ডিশ্যন সেই অৱস্থাটোক ইম্প্ৰুভ কৰাত ভাল কৰাত ইম্প্ৰুভ কৰাত এটা সুবিধাৰ উপস্থিতি থাকে তো ইমানে আছিলে
তোমালোকে শব্দ অর্থবোৰ চাবা পৰীক্ষাত আহে এনসিয়েন্ট মানে লং পাষ্ট বহু দিন পুৰণি বোল্ডাৰ মানে লার্জ ষ্টোন ডাঙৰ হিল ৰিমুভ মানে টেক এৱে টু আন্ডাৰ প্লেস এঠাইৰ পৰা আনঠাইলৈ অটৰাই দিয়াটো ব্লেম মানে দোষাৰোপ কৰা একিউজ এপ্ৰচিং মানে কামিং নিয়াৰ ওচৰ চপা বাৰ্ডেন মানে হেভি লোড বহুত গধুৰ বুজাটো কয় নটিচ মানে শ্ব' দেখা অবষ্টেকল মানে ছামথিং ইন দ্য ৱে ডেট ষ্টপছ প্ৰগ্ৰেছ উন্নতিৰ ক্ষেত্ৰত কিছু বাধা দিয়া গতিকে বাধা চিম্পলি অপৰচুনিটি মানে চান্স সুবিধা ইম্প্ৰুভ মানে মেক বেটাৰ বেছি ভাল কৰাটো ঠিক আছে তো ইমানেই আছিলে ভিডিঅ'টো ভাল লাগিলে যদি এটা লাইক কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা নেক্সট ভিডিঅ'ত আমি ইয়াৰ প্ৰশ্ন উত্তৰখিনি চাম ধন্যবাদ।